আৰু আন ব্ৰেকিং নিউজ অসমত সাহৰ ভুয়া অভিলেখৰ জুৱাৰ সাহৰ মূল্য অভিলেখৰ আৰৰ কাহিনী ফাদিল হৈছে সাহ বৰ্ডৰ অধ্যক্ষ প্ৰভাত বেজবৰুৱাই উদঙালে আৰৰ কাহিনী কিলোত 1 লাখ টকা সাহ বিক্ৰীৰ অফাৰ দিছিল বেজবৰুৱাক 75,000 টকাত বিক্ৰী হৈছিল 1 কিলো সাহ ব্ৰেকিং নিউজ অসমত সাহৰ ভুয়া অভিলেখৰ জুৱাৰ সাহৰ মূল্যৰ অভিলেখৰ আৰৰ কাহিনী ফাদিল হৈছে সাহ বৰ্ডৰ অধ্যক্ষ প্ৰভাত বেজবৰুৱাই উদঙালে আৰৰ কাহিনী কিলোত 1 লাখ টকা সাহ বিক্ৰীৰ অফাৰ দিছিল বেজবৰুৱাক 75,000 টকাত বিক্ৰী হৈছিল 1 কিলো সাহ কিলো যদি 75,000 বিক্ৰী কৰিব পাৰো আৰু ধৰক 1000 কিলো 50,000 পাৰো মোৰ লছ কেতিয়াও নহয় কিন্তু আপুনি যেটো কলে মাত্ৰ 1 কিলো হে বিক্ৰী হৈছে 75,000 ৰুপিছৰ তা বাগানৰ ইনকাম হে 1 কিলো 75,000 ৰে পূৰণ কৰিলে 75,000 টকা হে বাঢ়িলে হে সাহেৰে যিজন মানুহে কিনিলে সাহটো তেও হে সাহেৰে কি কৰিলে হেতু ষ্টাডি কৰাটো আপোনালোকৰ ফালৰ পৰা অলপ ইনভেষ্টিগেশ্যন এটা কৰিব লাগে নেকি যিখিনি পাব্লিচিটি হৈছে চাহ উদ্যোগৰ কাৰণে একো ভাল নহয় পাব্লিচিটিখিনি মই শুনা নাই যে বিদেশত 75,000-80,000 ৰুপিছত হোলচেল লেভেলত চাহ বিক্ৰী হৈছে বুলি মই শুনা নাই যিবোৰে পাইছে মানে মোৰ কোনো হেৰি নাই মই মানে কোনো বেয়া দৃষ্টিৰে চোৱা নাই তেওঁলোকক কিন্তু মই ভাবোঁ যে এটা ইটছ মৰ এ পাব্লিচিটি ষ্টাণ্ট দেন জেনুইন প্ৰাইচ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ আচলতে যি অভিলেখৰ কথা ইতিমধ্যে উত্থাপন হৈছিল যি অভিলেখৰ উপৰি অভিলেখ ৰচা হৈছিল চাহ বিক্ৰীৰ ক্ষেত্ৰত 1 কিলো চাহ বিক্ৰী হৈছিল 75,000 টকাত কোনো 1 কিলো চাহ বিক্ৰী হৈছিল 50,000 টকাত অৰ্থাৎ অভিলেখৰ ওপৰত অভিলেখ হৈছিল কিন্তু আজি এই মুহূৰ্তত আমি যি কথা জনাইছোঁ সেয়া হৈছে যে যি চাহ বৰ্ডৰ অধ্যক্ষ প্ৰভাত বেজবৰুৱাই আৰৰ কাহিনী যি অভিলেখ সৃষ্টি হৈছিল সেই অভিলেখ সৃষ্টিৰ আৰৰ কাহিনী ইতিমধ্যে জনাইছে কিলোত 1 লাখ টকা চাহ বিক্ৰীৰ অফাৰ দিছিল বেজবৰুৱাক আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক গৌতম বৰাই গৌতম বৰা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত 75,000 টকাত 1 কিলোগ্ৰাম চাহ বিক্ৰী হৈছে 75,000 টকাত 1 কিলোগ্ৰাম চাহ বিক্ৰী হৈছে আৰু সেয়া চাবলৈ গ'লে অসমৰ চাহ উদ্যোগৰ অৱস্থা অতিকৈ নদন বদন তেনে হ'ব লাগিছিলে কিন্তু প্ৰকৃততে তেনে নহয় প্ৰকৃত কথাটো হৈছে চাহ বৰ্ডৰ অধ্যক্ষ প্ৰভাত বেজবৰুৱা ডাঙৰীয়া নিৰ্বাচনী অসম ৰাজ্য জানিবলৈ দিছে যে মাত্ৰ 1 কিলোগ্ৰাম চাহ 75,000 টকাত বিক্ৰী হৈছিলে মাত্ৰ 1 কিলোগ্ৰাম চাহ 70,000 টকাত বিক্ৰী হৈছিলে উক্ত চাহ বাগিচাৰ গতিকে 1 কিলোগ্ৰাম চাহ ইমান মূল্য বিক্ৰী হোৱাৰ সেই বাগিচাখনৰ যে অৰ্থনৈতিক অৱস্থা বহুত লাভ হৈছে সেয়া কথা নুখুটাই বুলি তেখেতে জানিবলৈ দিছে আৰু এয়া এক পাব্লিচিটি স্থান বুলি তেখেতে পোনপটীয়াকৈ উল্লেখ কৰিছে যে 1 কেজি চাহ এনেধৰণে অধিক মূল্য বিক্ৰী কৰি সেই বাতৰি সম্প্ৰচাৰৰ জৰিয়তে তেওঁলৈ পাব্লিচিটি কৰা হয় উক্ত বাগিচাখনৰ সেয়া তেওঁ পোনপটীয়াকৈ জানিবলৈ দিছে আৰু ইয়াৰ অন্তৰালত কি কাহিনী জড়িত হৈ আছে তেখেতে প্ৰকাৰান্তৰে আহ্বান জনাইছিলে সংবাদ মাধ্যমক যে যি এই 75,000 টকা দি চাহ ক্ৰয় কৰিছে সেই ব্যক্তিজনে সেই চাহেৰে কি কৰিলে তেওঁ আন কোনো পক্ষত বিক্ৰী কৰিছে নে তেওঁ কোনো চাহ দোকানত সেয়া গতিকা চাহিদ বিক্ৰী কৰিছে নে ইয়াৰ অন্তৰালত কি কাহিনী জড়িত হৈ আছে সেই বিষয়ে অনুসন্ধান কৰিবৰ বাবে আহ্বান জনাইছিলে আৰু ইয়াক এক পাব্লিচিটি স্থান বুলি তেওঁ অভিহিত কৰিছে আৰু তাৰ বিপৰীতে অসমৰ চাহ উদ্যোগৰ অৱস্থা অতিকৈ সংকটাপন্ন বৰ্তমান অৱস্থাত কিয়নো যি চাহৰ চাহিদা আৰু যি উৎপাদন তাৰ মাজত যি ব্যৱধান সেই ব্যৱধানৰ বাবে এনে হৈছে বুলি তেখেতে আমাক জানিবলৈ দিছে আৰু চাহৰ বিগত 7 বছৰ ধৰি চাহৰ যি বিক্ৰী মূল্য সেই বিক্ৰী মূল্য বিক্ৰী নাই হোৱা আৰু বিক্ৰী মূল্য বিক্ৰী নোহোৱাৰ ফলতে অধিক মুক্তানৰ দিশে গতি কৰিছে অসমৰ চাহ বহুত চাহ বাগিচা যিহেতু 700 মিলিয়ন কেজি চাহ অসমত উৎপাদন হয় তাৰে 50% চাহ উৎপাদন কৰে ক্ষুদ্ৰ চাহ খেতিয়কসকলে আৰু চাহৰ যি গুণগত মান অৰ্থাৎ চাহসমূহ বিভিন্ন ব্ৰেণ্ডৰ যেতিয়া বিক্ৰী কৰা হয় যি পেকিং কৰে সেই পেকিং কৰা লোক কোম্পানীসমূহেও চাহৰ গুণগত মানদণ্ডৰ ওপৰত কোনো গুৰুত্ব প্ৰদান কৰা নাই অতি কম মূল্যত কেনেধৰণে বজাৰত চাহ উলিয়াই দিব পাৰে তাৰ ওপৰত গুৰুত্ব দি আহিছে আৰু চাহৰ মানদণ্ড হ্ৰাস পোৱাৰ ফলতো লোকচানৰ সন্মুখীন হোৱা বুলি তেখেতে জানিবলৈ দিছে আৰু এই ক্ষেত্ৰত চৰকাৰৰ প্ৰত্যক্ষ সহযোগিতা বিচাৰিছে আৰু প্ৰত্যক্ষ সহযোগিতা লাভ কৰিলেহে এই সংকটৰ পৰা উদ্ধাৰ হোৱা বুলি তেখেতে জানিবলৈ দিছে আৰু তেখেতে কেইবাটাও কথা উল্লেখ কৰিছে যে সকলো চাহ বাগিচাৰে অৱস্থা বেয়া নহয় বহু চাহ বাগিচা আছে যি বৰ্তমান সময়তো অধিক তেওঁলোকে লাভ অৰ্জন কৰিছে কিন্তু এনে বহু চাহ বাগিচা আছে যাৰ অৱস্থা বৰ্তমান শোচনীয় তেওঁলোকে বহু লোকচানৰ মাজেৰে যাব লগা হৈছে গতিকে এই সকলো কথা বিশ্লেষণ কৰি চৰকাৰক এক সুস্থিৰ ব্যৱস্থাৰ জৰিয়তে এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াবে তাৰ বাবে অধ্যক্ষগৰাকীয়ে আহ্বান জনাইছে আৰু তেখেতে বহুকেইটা প্ৰস্তাৱ দাখিল কৰিছে বিশেষকৈ যি চাহ নিলামৰ ক্ষেত্ৰত যিসমূহ যি পদ্ধতি আছিলে সেই পদ্ধতি সংস্কাৰৰ বাবে ইতিমধ্যে চাহ বৰ্ডে এক প্ৰতিবেদন দাখিল কৰিছে আৰু সেই প্ৰতিবেদনত যিসমূহ কথা উল্লেখ কৰিছে সেই অনুসৰি সেয়া
কার্যকরী সরকারক আহ্বান জানাইছে চাহ বোর্ডের অধ্যক্ষগাকে। কিন্তু তাৎপর্যপূর্ণভাবে যে যে কথা তেখেতে উল্লেখ করেছিল যে সমগ্র দেশতে যে বাতর বিয়পি পড়েছিল যে উৎপাদন চাহ বাগিচার উৎপাদিত এক কেজি চাহর মূল্য 75,000 টাকা সেয়া কোনো একেবারে পাবলিসিটির স্থান বলে তেখেতে উল্লেখ করেছে আর কৈছে যে হয়তো এনে ধরনের কথাও হব পারে যে কোনো এখন বাগিচা মালিকক কোনো অফার দিব পারে যে 1,00,000 টাকা আপনার চাহ আমি বিক্রি করে দিয়ে নিলাম বজারত আর তার ফলত বাগিচাখনের নাম হব আর সেই ব্র্যান্ডতে পাছত চাহ বিক্রি করে পাব। গতি এনে ধরনের পাবলিসিটির স্থানটির মাজে গতি করেছে বলে তেখেতে জানিব দিছে আর সেই 75,000 প্রতি কেজি মূল্য বা 70,000 প্রতি কেজি মূল্যের চাহ উদ্যোগটির কথা নুকুচায় বলে চাহ উদ্যোগ বর্তমানের অবস্থার কথা নুকুচায় বলে তেখেতে আমার স্পষ্ট করে দিছে। গৌতম আপনার ধন্যবাদ জানাইছো। আর ইতিমধ্যে এই কথা প্রভাত বেজবৰুৱাই চাহ বোর্ডের অধ্যক্ষ প্রভাত বেজবৰুৱাই স্পষ্টভাবে গৌতম আমার সাংবাদিকর আগত গৌতম বৰাৰ সন্মুখত এই কথা ইতিমধ্যে জানাইছে যে আসলতে প্রকৃততে সেই যে 75,000 টাকার এক কিলো চাহপাত কে কোনে লৈ যোৱাৰ পাছত সেই চাহপাত খিনি কি হল, এনেধরনের বিভিন্ন প্রশ্ন উত্থাপন করবলে জানাইছে আর অনুসন্ধান করবলে এই সন্দর্ভ জানাইছে। দুপুরের শিরোনামত আরো খবর আছে, সময় এটি বিরতি।